আজি আমি স্বাধীনতা সংগ্রামী ৰাজনাৰায়ণ মিশ্ৰক সোঁৱৰিব বিচাৰিছোঁ। ৰাজনাৰায়ণ মিশ্ৰক 1944 চনৰ 27 জুনত মৃত্যুদণ্ড বিহিছিল ব্ৰিটিছ চৰকাৰে। উত্তৰ প্ৰদেশৰ লক্ষীমপুৰৰ খিৰিৰ ভীষ্মপুৰ নামৰ এখন ঠাই নিবাসী ৰাজনাৰায়ণ মিশ্ৰ ভাৰতীয় আন্দোলনৰ এজন অগ্ৰণী সেনানী আছিল। মিশ্ৰ 1942 চনৰ 14 আগষ্টত মহম্মদাবাদ সংঘৰ্ষত মৃত্যু হোৱা দাৰোগাৰ মৃত্যুৰ সৈতেও জড়িত আছিল। ৰাজনাৰায়ণ মিশ্ৰক ব্ৰিটিছ চৰকাৰে পলাতক ঘোষণা কৰিছিল। ৰাজনাৰায়ণে ভেষ বদলি কৰি মধ্যপ্ৰদেশলৈ পলাই গৈছিল আৰু এক স্বাধীনতা সংগ্ৰামী প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ পিছতে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল। অৱশেষত ৰাজনাৰায়ণ মিশ্ৰক চিনাক্ত কৰা হৈছিল আৰু মেৰঠত গ্ৰেপ্তাৰ কৰা হৈছিল। মিশ্ৰৰ বিৰুদ্ধে হিংসাত্মক কাৰ্য আৰু হত্যাকাণ্ডৰ অভিযোগত মোকৰ্দমা চলোৱা হৈছিল। 1944 চনৰ 27 জুনত মিশ্ৰৰ বিৰুদ্ধে মৃত্যুদণ্ডৰ ৰায় দিয়া হৈছিল আৰু ইয়াৰ ঠিক 5 মাহৰ পিছতে তেওঁক ফাঁচি দিয়া হৈছিল। সেই দিনটো আছিল 1944 চনৰ 9 ডিচেম্বৰ। মৃত্যুৰ সময়ত মিশ্ৰৰ বয়স হৈছিল মাত্ৰ 24 বছৰ। এই মহান স্বাধীনতা সংগ্ৰামীজনক আমাৰ ফালৰ পৰাও শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। ব্যুৰো ৰিপৰ্ট, DD অসম।